মোৰ এখন ডিষ্ট্ৰিক্টৰ কথা নহয়, বহুত ডিষ্ট্ৰিক্টতে হৈছে এনেকুৱা ধৰণৰ। মোটামুটি মই যেতিয়া গৈছিলোঁ তাতে অফিচত, তাতে এইটো মোটামুটি বহুত ডিষ্ট্ৰিক্টৰ পৰা, কচ চৰাইদেউৰ পৰা আহিছে, কাৰ্বি আংলঙৰ পৰা আহিছে, নগাঁৱৰ পৰা আহিছে, মৰিগাঁৱৰ পৰা আহিছে। এটাই প্ৰব্লেম, এটাই প্ৰব্লেম এইটো ৰেকৰ্ড নট ফাউণ্ড বুলি, মানে এবচেণ্ট হিচাপে, মানে ফাইভাৰ মানে যোনটো ফাইভাৰ পৰীক্ষা নিদিয়া নিচিনা, মানে ৰিজাল্টটো দেখাইছে, মানে একো নাই, মানে ডাটাই নাই তাতে, সেইটোৱে। মোৰ এখন ডিষ্ট্ৰিক্টৰ কথা নহয়, বহুত ডিষ্ট্ৰিক্টতে হৈছে এনেকুৱা ধৰণৰ। মোটামুটি মই যেতিয়া গৈছিলোঁ তাতে অফিচত, তাতে এইটো মোটামুটি বহুত ডিষ্ট্ৰিক্টৰ পৰা, কচ চৰাইদেউৰ পৰা আহিছে, কাৰ্বি আংলঙৰ পৰা আহিছে, নগাঁৱৰ পৰা আহিছে, মৰিগাঁৱৰ পৰা আহিছে। এটাই প্ৰব্লেম, এটাই প্ৰব্লেম এইটো ৰেকৰ্ড নট ফাউণ্ড বুলি, মানে এবচেণ্ট হিচাপে, মানে ফাইভাৰ মানে যোনটো ফাইভাৰ পৰীক্ষা নিদিয়া নিচিনা, মানে ৰিজাল্টটো দেখাইছে, মানে একো নাই, মানে ডাটাই নাই তাতে, সেইটোৱেই।